মাজত মাত্ৰ কেইটামান দিন আৰম্ভ 2024ৰ লোকসভা নিৰ্বাচন। ৰণদংকা বজাই সাজু বিৰোধী। ইণ্ডিয়াই ধূলিচাত কৰিব নেকি কেন্দ্ৰীয় শাসিত বিজেপি চৰকাৰক? একত্ৰিত বিৰোধী মমতা, প্ৰিয়ংকা, লালু, ৰাহুল, কেজৰিৱাল, থাকৰে, সাজু। ৰাজনৈতিক দুৰ্গ কঁপিব নেকি নৰেন্দ্ৰ মোদীৰ? 2024ৰ লোকসভা নিৰ্বাচনৰ বাবে ৰণদুদুম্ভি বজাই সাজু বিৰোধী। প্ৰস্তুত ৰণকৌশলো। কোন হ'ব দেশৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰী? অৰবিন্দ কেজৰিৱাল, নৰেন্দ্ৰ মোদী নে যুৱৰাজ ৰাহুল গান্ধী? কি হ'ব 2024ৰ নিৰ্বাচনী ফলাফল? কোনে দখল কৰিব শাসনৰ গাদী? প্ৰশ্ন উঠিছে, ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হ'লে গৃহমন্ত্ৰীৰ দায়িত্ব লাভ কৰিব নেকি সাংসদ গৌৰৱ গগৈয়ে? কি হ'ব নেডাৰ আহ্বায়ক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ? পুনৰ কংগ্ৰেছলৈ গমন কৰিব নেকি হিমন্তই নে বাছি ল'ব বিকল্প পন্থা? মুঠতে এতিয়া জল্পনা কল্পনাৰ অন্ত নাই। হিংসাৰ বজাৰত প্ৰেমৰ দোকান খুলিবলৈ সাজু বিৰোধী ইণ্ডিয়া। ঐক্যবদ্ধভাৱে বিজেপিৰ বিৰুদ্ধে যুঁজিবলৈ সাজু বিৰোধী। প্ৰস্তুত ৰণনীতি। শীঘ্ৰে হ'ব আসনৰ ভাগ বতৰাও। এতিয়া প্ৰশ্ন হয়, কেন্দ্ৰীয় চৰকাৰৰ 15 বছৰীয়া শাসনৰ দুৰ্গ কপাই প্ৰেমৰ দোকান খুলিবলৈ সক্ষম হ'বনে বিৰোধী, নে কেন্দ্ৰত পুনৰ নৰেন্দ্ৰ মোদীৰ যাদু চলিব? কি হ'ব নিৰ্বাচনী ফলাফল? সেয়া সময়ত হ'ব লক্ষণীয়। নিউজ ডেস্ক ৰিপৰ্ট, দ্য স্পট অন